নমস্কাৰ, আপুনি চাই আছে বিয়লিৰ খবৰ। মই জয়ন্ত মাধৱ গোস্বামী আৰু বিয়লিৰ খবৰত আৰম্ভণিতে জনা ব্ৰেকিং নিউজ, ভাল খবৰ যে টীম ইণ্ডিয়াত অসম সন্তান ৰিয়ান পৰাগে স্থান লাভ কৰিছে। জিম্বাবুৱে ভ্ৰমণত স্থান পালে ৰিয়ান পৰাগে। জিম্বাবুৱেৰ বিৰুদ্ধে ভাৰতৰ পাঁচখনীয়া টি টুৱেণ্টি শৃংখলা। ভাৰতীয় দলত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী খেলুৱৈ হৈছে ৰিয়ান পৰাগ। ৰাজ্য ক্ৰিকেট ইতিহাসৰ এক দীৰ্ঘদিনীয়া প্ৰতীক্ষাৰ অন্ত পৰিল। বৰ্তমান নাগপুৰত অনুশীলনত ব্যস্ত হৈ আছে ৰিয়ান পৰাগ। আই পি এলত ৰাজস্থান ৰয়েলছৰ হৈ খেলি আহিছে ৰিয়ানে। সদ্য সমাপ্ত আই পি এলত দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াইছে। আই পি এল 2024ত তৃতীয় হাই স্কোৰাৰ ৰিয়ান পৰাগ। ভাল খবৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে আমি ব্ৰেক কৰিছোঁ এই খবৰ। অৱধাৰিত আছিল যেন এই খবৰ, কাৰণ শেহতীয়া যি টি টুৱেণ্টি বিশ্বকাপ চলি আছে আমেৰিকাত আৰু সেই টি টুৱেণ্টি বিশ্বকাপৰ পাছতে বিশ্ৰাম ল'ব কেইবাগৰাকীও অভিজ্ঞ তথা জ্যেষ্ঠ খেলুৱৈ আৰু তাৰ পিছত টীম ইণ্ডিয়াত কেইবাগৰাকীও নৱাগত স্থান লাভ কৰিছে আৰু তাৰ ভিতৰত হৈছে ৰিয়ান পৰাগ, যি নেকি আই পি এলত দুৰ্দান্ত প্ৰদৰ্শনেৰে সমগ্ৰ বিশ্ববাসীকেই চমকিত কৰিছিল। তো সাংবাদিক বিপুল বৰ্মনৰ সৈতে সংযুক্ত হৈছোঁ। বিপুল, অৱশেষত এই খবৰ আহিল যেন অৱধাৰিত আছিল এই খবৰ যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ পৰা এগৰাকী খেলুৱৈ এদিন হ'লেও টীম ইণ্ডিয়াত স্থান লাভ কৰিব আৰু সেয়াই হ'ল ৰিয়ান পৰাগ। চাওক, আমি 1947ত আমাৰ অসম ক্ৰিকেট সন্থা গঠন হৈছিলে আৰু তাৰ পৰাই 77 ইয়াৰ্ছ আমি ৱেইট কৰিবলগীয়া হ'ল এগৰাকী অসমৰ ক্ৰিকেটাৰ টীম ইণ্ডিয়াত স্থান লাভৰ ক্ষেত্ৰত। এতিয়াও বি চি চি আই আনুষ্ঠানিকভাৱে দলটো ঘোষণা কৰা নাই আৰু কিছু সময় পিছত দল ঘোষণা কৰিব, কিন্তু আমাৰ হাতত বি চি চি আইৰ পৰা যিখিনি খবৰ আহিছিলে সেই অনুযায়ী আমি ইতিমধ্যে ব্ৰেক কৰিছোঁ যে শুভমন গিলৰ নেতৃত্বত জিম্বাবুৱেত পাঁচখন টি টুৱেণ্টি মেটচ খেলিব। গতিকে 6, 7, 10 আৰু 13, 14 জুলাইত এই মেটচ আৰম্ভ হ'ব আৰু বিশ্বকাপৰ 29 তাৰিখৰ ফাইনেলৰ পিছতেই জিম্বাবুৱে ভ্ৰমণলৈ আমাৰ টীম ইণ্ডিয়া দল যাব। জিম্বাবুৱে এইবাৰ চলিত যি নিউয়ৰ্ক আৰু ৱেষ্ট ইণ্ডিজৰ যি বিশ্বকাপ, আই চি চি টি টুৱেণ্টি বিশ্বকাপ, এই বিশ্বকাপত জিম্বাবুৱে কোৱালিফাই কৰা নাছিলে। গতিকে জিম্বাবুৱে ইয়াৰ পিছত আমাৰ দলটো তালৈকে যাব আৰু টি টুৱেণ্টি পাঁচখন মেটচ খেলিব। আমি সকলোৱে আশা কৰিছিলোঁ যে ডমেষ্টিকত মুস্তাক আলিত যিধৰণে 7টা অৰ্ধশতকৰে ৰিয়ান জিলিকি উঠিছিল আৰু ডমেষ্টিকত তেতিয়া মহেন্দ্ৰ অমৰনাথ বঁটা লাভ কৰিছিলে আৰু তাৰ পৰৱৰ্তী সময়ত এবাৰ আনকেপ প্লেয়াৰ হিচাপে তেওঁ টপত আছিলে, ৰাণ সৰ্বাধিক ৰাণ কৰিছিলে। গতিকে এই ৰিয়ান পৰাগে আমি তেতিয়াই আমি ধাৰাবাহিকভাৱে প্ৰত্যেক দিনাখনে আমি কৈ আহিছিলোঁ যে ৰিয়ান পৰাগে অজিত আগৰকাৰ নেতৃত্বাধীন যিধৰণে বি চি চি আইৰ টীম ছিলেক্টৰ আছে আৰু ইয়াত সলিল আংকোলাও আছে, গতিকে এই টীম ছিলেক্টৰসকলে তেওঁক ছিলেকশ্যন কৰিব, কাৰণ তেওঁৰ যিটো বেটিং দক্ষতা, তেওঁ অলৰাউণ্ড পাৰফৰ্মেঞ্চ হয়। তেওঁক বলিং কৰিব দিয়া নাছিলে আই পি এলত, কিন্তু ডমেষ্টিকত তেওঁ ৰঞ্জিত ট্ৰফি হওক বা মুস্তাক আলী বা বিজয় হাজাৰেত তেওঁ বলিঙো কৰিছিলে আৰু অসম দলটোক নেতৃত্ব দিছিলে। গতিকে ৰিয়ান পৰাগ এনেধৰণে অসমৰ বহুকেইগৰাকী 10গৰাকীতকৈ অধিক খেলুৱৈ টীম ইণ্ডিয়াৰ জুনিয়ৰ লেভেলত ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰিছিলে। গতিকে তেনে লিষ্ট আমি আমাৰ মনত আছে, আমি ৰাজেশ বৰাৰ পৰা আমাৰ যে আবু নাছিম আহমেদ, ৰিয়ান পৰাগেও আণ্ডাৰ 19 বিৰাট কোহলিৰ লগত খেলিছিলে, পৃথিৱ চহতৰ লগত খেলিছিলে আৰু সেই সময়ত নাগাৰকটীয়া বা অন্যান্য বহু খেলুৱৈ আছিলে আৰু আবু নাছিমৰ লগত বিৰাট কোহলি আছিলে, ৰবীন্দ্ৰ জাদেজাহত আছিলে, তাৰ আগত ৰাজেশ বৰা যেতিয়া খেলিছিল তেতিয়া ৰাহুল দ্ৰাবিড়ত আছিলে, গৌতম দত্তই ইণ্ডিয়া আণ্ডাৰ 19 খেলিছিলে, বা তেনেকৈ যদি আমি চাওঁ আমাৰ জাভেদ জামানে ইণ্ডিয়া টীম খেলিছিলে আৰু হেমাংগ বৰুৱাই ব্ৰায়ান লাৰা ক্লিন বল কৰিছিলে। গতিকে অসমৰ যথেষ্টখিনি প্ৰতিভা আছিলে, কিন্তু ইমান দিনে অসমৰ পৰা এজন খেলুৱৈ টীম ইণ্ডিয়াত সোমাবলৈ সক্ষম হোৱা নাছিলে। কিন্তু এতিয়া সেই সকলোখিনি যিটো আমি অপেক্ষা কৰিবলগীয়া হ'ল, মই কৈছোঁ 77 বছৰ 77 ইয়াৰ্ছৰ যিটো আমি অপেক্ষা কৰিলোঁ, এতিয়া তাৰ পিছত আমাৰ এগৰাকী ক্ৰিকেট প্লেয়াৰে টীম ইণ্ডিয়াৰ টপ টীমত, যিটো ছিনিয়ৰ টীমত স্থান লাভ কৰিলে। জুনিয়ৰত 10গৰাকীয়ে খেলিছে কিন্তু ছিনিয়ৰত কোনো পোৱা নাছিলে। আমি ইমান দুখৰ বিষয় যে মূল 11জনীয়া দলৰ আপোনাৰ এনেধৰণে জুনিয়ৰ আণ্ডাৰ 19ত খেলিছিলে, তাৰে 10গৰাকীয়ে টীম ইণ্ডিয়া খেলিছিলে কিন্তু আবু নাছিম থাকি গৈছিলে। পৰৱৰ্তী সময়ত আণ্ডাৰ 19 যেতিয়া ৰিয়ান পৰাগে খেলিছিলে, তেতিয়া তেওঁৰ লগৰ গোটেইখিনি, আমি শুভমন গিলৰ কথা কওক বা নাগাৰকটীয়ে কথা কওক বা পৃথিৱছৰ কথা কওক, এনেধৰণে ইণ্ডিয়া টীম খেলিছে, তেওঁ থাকি গৈছিলে। কিন্তু এইবাৰ এই দলটো ইতিমধ্যে আমাৰ হাতত যিখন তালিকা আহিছে, এই তালিকা অনুযায়ী ইয়াত শুভমন গিলেক বা শুভমন গিল এই দলটোত আছে আৰু ইয়াৰ উপৰি কেইবাগৰাকীও ছিনিয়ৰ খেলুৱৈ, ৰোহিত শৰ্মাক ৰেষ্ট দিছে, বিৰাট কোহলি, হাৰ্দিক পাণ্ডিয়া বা আপোনাৰ ৰবীন্দ্ৰ জাদেজা, তেওঁলোকক ৰেষ্ট দিছে। কিন্তু যিখিনি খেলুৱৈ আমাৰ হাতত নাম আছে, যশস্বী জয়ছোৱাল তেওঁতো আৰ আৰ আৰতে আছিলে আৰু সঞ্জু ছেমছঙো তেওঁ উইকেট কিপাৰ হিচাপে চান্স পাইছে, তেওঁ আপোনাৰ আৰ আৰৰ প্লেয়াৰ। গতিকে শ্ৰেয়াছ আয়াৰ আছে, লগতে ৰিয়ান পৰাগৰ নাম আছে, শিৱম দুবে আছে, ৰিংকু সিং আছে, ৰবি বিষ্ণই, কুলদীপ যাদৱ আৰু আৰ্ছাদীপ সিং বা য়েছ দায়াল, এইসকল প্লেয়াৰ আৰু তেওঁলোকে প্ৰত্যেকে পাৰফৰ্মেঞ্চ কৰি থৈ দিছে। এতিয়াও চাওক, ইমান আমাৰ ভাৰতীয় দলটোৰ টাফ টীম যে আজি এই দলত ৰিংকুৱে ভাল পাৰফৰ্মেঞ্চ দিয়াৰ পিছতো মূল দলত এতিয়া এই ৱৰ্ল্ড কাপৰ সময়ত তেওঁ আহিবলৈ সক্ষম হোৱা নাই। ভাৰতীয় দলে খুব ভাল পাৰফৰ্মেঞ্চেৰে তেওঁলোকে উজ্বলি উঠিছে, এখনৰ পিছত আনখন মেচ জয়লাভেৰে এতিয়ালৈকে অপৰাজিত হৈ আছে আৰু চেম্পিয়ন হ'ব বুলি আমি আশা কৰিছোঁ। 29 তাৰিখে ৱেষ্ট ইণ্ডিজত খেল অনুষ্ঠিত হ'ব ফাইনেলখন। গতিকে এই মুহূৰ্তত এইটো ভাল খবৰ যে উত্তৰ পূৰ্বাঞ্চলৰ পৰা এজন খেলুৱৈ টীম ইণ্ডিয়াৰ
সিনিয়রত আমি ভারত দলক প্রতিনিধিত্ব করব পৰা নাছিলোঁ, কিন্তু রিয়ানৰ জৰিয়তে উত্তৰ পূৰ্বাঞ্চলত তেওঁৰ নামটো সদায় আমাৰ উত্তৰ পূৰ্বাঞ্চল বা ভাৰতবৰ্ষৰ ক্ৰিকেটত, বিশেষকৈ অসমৰ ক্ৰিকেটত সোণালী আখৰে লিখা থাকিব যে রিয়ান পৰাগ যে ফাৰ্ষ্ট তেওঁ টীম ইণ্ডিয়াৰ সিনিয়ৰ দলত স্থান লাভ কৰা অসমৰ পৰা যোৱা ক্ৰিকেটাৰ। এতিয়া আমি অধীৰ অপেক্ষাৰে বাট চাম যে তেওঁক ডেবিউ কোনখন মেটছত কৰায়, 6 তাৰিখে কৰাব নে 7 তাৰিখে কৰাব নে আটাইকেইখন মেটছ খেলাব নে 10 তাৰিখৰখন দিব নে 13 তাৰিখৰখন দিব নে 14 তাৰিখৰখন দিব। কিন্তু যিখন মেটছতে নিদিয়ক কিয় তেওঁৰ প্ৰচুৰ সম্ভাৱনা আছে তেওঁ ৰান কৰাৰ, চেঞ্চুৰি কৰাৰ, অৰ্ধশতৰণ কৰাৰ। কাৰণ কিয়, আই পি এলৰ আমি মেটছত দেখিছিলোঁ যে তেওঁ ইমান ধুনীয়াকৈ 5টা অৰ্ধশতৰণেৰে এইবাৰ আনকেপ প্লেয়াৰ হিচাপে তেওঁ সৰ্বাধিক ৰান কৰিছিলে। গতিকে ৰিয়ানক লৈ আমাৰ আশা আছে তেওঁ অন দ্য স্পট তেওঁ অভাৰ বাউণ্ডেৰী কৰিব পাৰে, তেওঁৰ আৰ্মছত যথেষ্ট শক্তি আছে আৰু তেওঁ স্পিন বল কৰে আৰু লগতে তেওঁৰ বেকফুটত তেওঁৰ যিখিনি ষ্ট্ৰক, গতিকে আটাইখিনি তেওঁ অলৰাউণ্ড ফিল্ডিং ইমান ধুনীয়া। গতিকে ৰিয়ান পৰাগে যিটো টোটেল ক্ৰিকেট বুলি কয় এই টোটেল ক্ৰিকেটটো তেওঁ খেলিব পাৰে। আৰু এইগৰাকী ক্ৰিকেটাৰৰ পিতৃ পৰাগ দাস তেওঁ আমাৰ বন্ধু আৰু তেওঁ নিজেও ৰঞ্জিত টীমৰ অসমৰ দলৰ অধিনায়ক আছিলে। এটা সময়ত ইষ্টজনৰ পৰা পূবমণ্ডল ক্ৰিকেট খেলিছিলে, বিস্ফোৰক বেটছমেন আছিলে। এটা সময়ত আবেগ কুৰুভিল্লাহঁতৰ বা নৰেন্দ্ৰ হিৰুৱানীহঁতৰ পিছৰখিনি যিখিনি আপোনাৰ ভেংকটপতি ৰাজুৱে সকলো বলাৰক তেওঁ যেতিয়া মালিগাঁও এন এফ ৰেলৱে ষ্টেডিয়ামত ৰঞ্জিত ট্ৰফিত তেওঁ 3টাকৈ আপোনাৰ অভাৰ বাউণ্ডেৰী 4-day মেটছত কোবোৱাৰ অভিলেখ আছিলে। আৰু সেনেধৰণে বিস্ফোৰক বেটিং কৰাৰ কাৰণে পৰাগ দাসক তেতিয়া পূবমণ্ডল দলত স্থান দিছিলে দক্ষিণ মণ্ডলৰ বিৰুদ্ধে। গতিকে সেইগৰাকী পৰাগ দাসে যেতিয়া ৰিয়ান পৰাগৰ জন্মৰ মাত্ৰ 2 বছৰ পিছতে তেওঁৰ মাতৃৰ নামো ক'ব লাগিব, মাতৃ মিঠি বৰুৱা ইণ্টাৰনেশ্যনেল চুইমাৰ আৰু এই দুয়োগৰাকী, আৰু তেওঁৰ ককাকো ক্ৰিকেট প্লেয়াৰ আছিলে। গতিকে ঘৰখনত খেলৰ পৰিৱেশ সৰুৰ পৰা পাইছিলে ৰিয়ান পৰাগে আৰু তাৰপিছত ৰিয়ানক 2 বছৰ বয়সৰ পৰা তেওঁক যেনেধৰণে ক্ৰিকেট খেলিছিলে মহেন্দ্ৰ অমৰনাথ আৰু অন্যান্য অংশুমান গাইকোৱাড় আৰু বিশেন সিং বেদীয়ে সকলোৱে কৈছিলে যে এই ক্ৰিকেটাৰজনে ইমান ধুনীয়া ক্ৰিকেট খেলে, তেওঁৰ ফ্ৰণ্ট ফুট বেক ফুট ইমান ধুনীয়া। মাত্ৰ তেওঁৰ বয়স আছিল তেতিয়া 6-7 বছৰ। তেওঁ প্ৰথমতে খেল আৰম্ভ কৰিছিলে এন এফ ৰেলৱেত, পৰৱৰ্তী সময়ত লতাশিলত আৰু তাৰপিছতে তেওঁ নবাবদাৰ ওচৰত গুৱাহাটী চিটি ক্ৰিকেট কোচিং চেণ্টাৰলৈ আহিছিলে আৰু তাতেই তেওঁ খেলিছিলে। তাৰপৰা তেওঁ মাত্ৰ 8 বছৰ বয়সত আণ্ডাৰ 14 আছাম টীমক ৰিপ্ৰেজেণ্ট কৰি নেশ্যনেল খেলিবলৈ গৈছিলে। তাৰপিছত তেওঁ বিজন মাৰ্চিং খেলিলে, বিলু মানকাট খেলিলে আৰু ইয়ংগেষ্ট প্লেয়াৰ ৰঞ্জিত ট্ৰফিত তেওঁ ডেবিউ কৰিছিলে আৰু ডেবিউ কৰি তেওঁ 2টাকৈ চেঞ্চুৰী আছে এতিয়ালৈকে 4-day মেচত ফাৰ্ষ্ট ক্লাছ ক্ৰিকেটত। গতিকে তাৰপিছত তেওঁ বিজয় হাজাৰেত এইবাৰৰ ছিজনত লাষ্ট যিটো ছিজন মুস্তাক আলিত তেওঁ 7টাকৈ অৰ্ধশতৰাণ কৰিছে। মুঠৰ ওপৰত তেওঁ সকলোখিনি অভিলেখৰ গৰাকী, তেওঁ টীম ইণ্ডিয়াৰ চেম্পিয়ন টীমৰো মেম্বাৰ আছিলে। গতিকে খুব ভাল খবৰ। আমি News18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাও ৰিয়ান পৰাগলৈ আমি অভিনন্দন জ্ঞাপন কৰিছোঁ, তেওঁৰ পিতৃ মাতৃকো আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। কাৰণ কিয়, তেওঁ খেলৰ পৰিৱেশ এটা দিছিলে। তেওঁ কিছুদিন আগতে অইল ইণ্ডিয়া লিমিটেডত চাকৰি কৰিছিলে, এতিয়া তেওঁৰ চাকৰি ৰিজাৰ্ভ বেংকৰ অফিচাৰ তেওঁ ৰিয়ান পৰাগ। গতিকে ৰিয়ান পৰাগে এতিয়া ব্ৰেণ্ড এম্বেচাডৰো হৈছে আপোনাৰ ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিৰ। মুঠৰ ওপৰত তেওঁ সকলোৱে সন্মান যাচিবলৈ আৰম্ভ কৰিছে আৰু আমি আশা কৰিছোঁ জিম্বাবুৱেত তেওঁ উজ্বলি উঠিব আৰু উত্তৰ পূৰ্বাঞ্চল আৰু অসম আৰু ভাৰতৰ নাম উজ্বলাবলৈ সক্ষম হ'ব। জয়ন্ত, নিশ্চয় ধন্যবাদ জনাইছোঁ বিপুল বৰ্মন। আপুনি সবিস্তাৰে গোটেইখিনি কথা আমাৰ দৰ্শকসকলক জনাইছে আৰু এয়াই হৈছে অসমৰ বাবে এক গৌৰৱৰ ক্ষণ। বিপুল বৰ্মনে কোৱাৰ দৰেই সোণালী আখৰেৰে লিখা থাকিব এতিয়া ৰিয়ান পৰাগৰ নাম ক্ৰিকেট ইতিহাসত। ওদালগুৰিৰ মাজবাটত দলবদ্ধ ধৰ্ষণৰ বলি এগৰাকী নৱম শ্ৰেণীৰ কিশোৰী। টিউচনলৈ যোৱাৰ সময়তে এজন যুৱকে বাইকত উঠাই নিছিল কিশোৰীগৰাকীক। ঘৰলৈ গৈ থকা কিশোৰীগৰাকীক এজন যুৱকে বাইকেৰে ঘৰত নমাই দিম বুলি কৈ বাইকত উঠাই লৈ গৈছিল, কিন্তু ঘৰলৈ নিয়াৰ পৰিৱৰ্তে কিশোৰীগৰাকীক অন্য এটা পথেৰে লৈ যায়। কিশোৰীগৰাকীক এটা ইটাভাটালৈ নি দলবদ্ধ ধৰ্ষণ কৰে 5 অভিযুক্তই। ইতিমধ্যে ঘটনাত জড়িত 5 অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰা ধৰ্ষণকাৰীকেইটা ছাদ্দাম আলী, মুস্তাক আহমেদ, মহিদুল ইছলাম, অভিজুল আলী, এহছান আহমেদ। ঘটনা তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানেও। ইপিনে স্থানীয় ক্ষুব্ধ লোকে জ্বলাই দিলে মহিদুলৰ ঘৰ। মূল অভিযুক্ত অভিজুল আলীৰ ঘৰো অগ্নিসংযোগ কৰাৰ চেষ্টা ক্ষুব্ধ লোকৰ। হফিজুলৰ বিৰুদ্ধে ওদালগুৰিৰ কেইবাখনো থানাত ৰুজু হৈ আছে ধৰ্ষণৰ গোচৰ। এটা কুখ্যাত অপৰাধী আৰু এই অপৰাধীটোৰ নেতৃত্বতে সংঘটিত হ'ল আন বৰ্ষৰ কাণ্ড। এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰী টিউচনলৈ যোৱা ছাত্ৰীগৰাকীক এই 5 পাখণ্ড 5 নৰাধমে এটা ইটাভাটাত দলবদ্ধ ধৰ্ষণ কৰা ঘটনাই জোকাৰিছে ওদালগুৰি মাজবাট অঞ্চল। এনেদৰে আজি এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ল। 2 অভিযুক্তৰ ঘৰত অগ্নিসংযোগ কৰে উত্তেজিত জনতাই। ঘটনাস্থলীত আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়েন কৰিবলগীয়া হয় আৰু ইতিমধ্যেই ঘটনাৰ কঠোৰ তদন্তৰ নিৰ্দেশ জাৰি কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। Thank you.
মাজবাটত দলবদ্ধ ধর্ষণকাণ্ডৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে উদালগুৰি আৰক্ষী ঘটনা তদন্ত কৰি ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ ডিজিপি জি পি সিঙৰ ইতিমধ্যে মাজবাট আৰক্ষীয়ে 30/2024 নম্বৰত গোচৰ পঞ্জীয়ন কৰি 5 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে অনুসন্ধান অব্যাহত ৰাখিছে মাজবাট আৰক্ষীয়ে এটা ইটাভাটালৈ নি কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল এই 5 লম্পতে মাজবাটত দলবদ্ধ ধৰ্ষণকাণ্ডৰ দোষী কঠোৰ শাস্তি দিয়া হ'ব বুলি ছ'চিয়েল মিডিয়া যোগে অৱগত কৰিছে সাংসদ দিলীপ কৈকিয়াই ঘটনা সন্দৰ্ভত ডিজিপি আৰু উদালগুৰি জিলাৰ এছপিৰ সৈতে এই সন্দৰ্ভত আলোচনা কৰি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ আশ্বাস প্ৰদান কৰিছে দিলীপ কৈকিয়াই ইফালে এই ঘটনাক লৈ চেপা উত্তেজনাই বিৰাজ কৰিছে মাজবাটত ঘটনাৰ সৈতে জড়িত কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাইছে গোৰ্খা ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠনে আজি পুৱা 5 বজাৰ পৰা মাজবাট টাউনত আৰম্ভ দোকান পোহাৰ সমস্ত দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰখা হয় গোৰ্খা ছাত্ৰ সন্থাৰ উদ্যোগত আৰু বিভিন্ন দল সংগঠনৰ সহযোগত মাজবাট ৰাজচক্ৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে এজন লৰাই তাইক পৰিকল্পিত হৈছে তাইক লৈ গৈ বাগানৰ মাজত লৈ আৰু 5 জন লৰাক মাতি পৰিকল্পিত হৈছে বলাৎকাৰ কৰা হৈছে সেই বলাৎকাৰ যি ধৰণৰ একদম নিসংগভাৱে বলাৎকাৰ কৰা হৈছে ইয়াৰ কিন্তু উচিত শাস্তি হ'ব লাগিব ফাঁচি হ'ব লাগিব অন্যথা নহ'লে আমি কিন্তু উত্তপ্ত পৰিস্থিতি গঢ়ি তুলিম ইয়াৰ দায় কিন্তু পুলিচ প্ৰশাসন হ'ব আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ সৈতে ঘটনাস্থলীৰ পৰা সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত ৰিপুঞ্জয় কি তথ্য আছে এইখিনি মুহূৰ্তত আপোনাৰ হাতত পৰিস্থিতি বৰ্তমান কেনেকুৱা হয় হয় জয়ন্ত এটা কথা ক'ব লাগিব যে বৰ্তমান পৰিস্থিতি শান্ত বুলি ক'ব লাগিব যদিও চেপা উত্তেজনাই বিৰাজ কৰি আছে যিহেতু কিছু সময় আগতে ইয়াতে আৰক্ষী অধীক্ষক আহি এখন সংবাদমেল সম্বোধন কৰিছিলে তাৰপিছতেই সন্ধিয়া 5:30 বজাত ইয়াতে উপস্থিত হ'ব মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু এটা কথা ক'ব লাগিব যে যি মাজবাটৰ যি নৃশংস হত্যাকাণ্ড সেই হত্যাকাণ্ডৰ লগত নৃশংস যি ধৰ্ষণকাণ্ড সেই কাণ্ডৰ লগত আছে এটা যে যিজন বাছফৰ নামৰ এজন লোক জড়িত হৈ পৰিছে বৰ্তমান তেওঁক যি মাজবাট আৰক্ষী থানাত তেওঁক ৰাখি থোৱা হৈছে যিহেতু বাছফৰৰ লগত তেওঁ আচলতে বাইকত গৈছিলে কিশোৰীগৰাকী বাইকত যোৱাৰ পিছত বাছফৰে অভিযোগ কৰা মতে তেওঁক হেনো গাছত বান্ধি পেলাই আচলতে তেওঁক সেই লম্পটকেইটাই বা তেওঁক গাছত বান্ধি থৈ পেলাই তেওঁক আচলতে বলাৎকাৰ কৰিছিলে আৰু সেই কথাটো এতিয়া পোহৰলৈ আহিছে বাছফৰক বৰ্তমান মাজবাট আৰক্ষী থানাত তেওঁক ৰাখি থোৱা হৈছে আৰু বৰ্তমান কিন্তু মাজবাট চহৰত এক চোকা যি চেপা উত্তেজনা বিৰাজ কৰি আছে আৰু কিছু সময় পিছতে এই স্থানত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা উপস্থিত হ'ব উপস্থিত হৈ সাংবাদিকৰ লগত সম্বোধন কৰিব আৰু ঘটনাস্থলী পৰিদৰ্শন কৰিব মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই জয়ন্ত কাৰণ দল সংগঠনসমূহে যি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তাত কিন্তু কোৱা হৈছে যদি উচিত ব্যৱস্থা গ্ৰহণ কৰা নহয় অভিযুক্তৰ বিৰুদ্ধে অপৰাধীৰ বিৰুদ্ধে পৰিস্থিতি ক্ৰমাৎ উত্তপ্ত হৈ পৰা আৰু হুংকাৰ প্ৰদান কৰিছে বিভিন্ন দল সংগঠনে ৰিপুঞ্জয় হয় হয় এটা কথা ক'ব লাগিব যে জয়ন্ত যে যি যিসমূহ সংগঠনে আজি আচলতে এই মাজবাট চহৰ বন্ধৰ আহ্বান কৰিছিল আৰু যে ঘটনাটোৰ যিটো গোটেই ঘটনাটোৰ আচলতে তদন্ত বিচাৰিছিল আকচুকে আৰম্ভ কৰি যি গোৰ্খা ছাত্ৰ সন্থাৰ পৰা আৰম্ভ কৰি আশাৰ পৰা আৰম্ভ কৰি সকলোৱে যি তদন্ত বিচাৰিছিল আচলতে অতি তাৎক্ষণিকভাৱে যি যিকেইটা অভিযুক্ত আছিলে সেই অভিযুক্ত কেইজনক তেওঁলোকে যি কাৰায়ত্ব কৰিলে কাৰায়ত্ব কৰি বৰ্তমান তেওঁলোকক আচলতে থানাত ওদালগুৰিতে তেওঁলোকক ৰখা হৈছে আৰু তেওঁলোকৰ যি তাৰ লগত অন্য কোনোবা লোক জড়িত আছে নেকি আৰক্ষী অধীক্ষক মহোদয়ে এই কথা অৱগত কৰিছে যে অন্য কোনোবা লোক জড়িত আছে নেকি বা বেলেগ আচলতে কোন কোন লোক এই ঘটনাৰ লগত জড়িত আছে সেই সকলো দিশ আচলতে চালি জাৰি চোৱা হ'ব আৰু তাৰপিছত আচলতে উচিত পদক্ষেপ গ্ৰহণ কৰা হ'ব আৰু সকলো সংগঠনকে আশ্বস্ত হ'বলৈ আচলতে আৰক্ষী অধীক্ষকগৰাকীয়ে আহ্বান জনাইছে জয়ন্ত ধন্যবাদ জনাইছোঁ ৰিপুঞ্জয় শেহতীয়া তথ্য জনোৱাৰ বাবে পৰিস্থিতি বৰ্তমান খাম কাটিছে কিছু শান্ত হৈছে পৰিস্থিতি মহানগৰীত পুনৰ ৰহস্যজনক অপহৰণৰ ঘটনা বহিৰাজ্যৰ এজন ব্যৱসায়িক অপহৰণ মহানগৰীৰ 3 যুৱকৰ অপহৃত ব্যৱসায়ীজনৰ নাম সন্দীপ সিং সোলাংকি মহানগৰীৰ এখন 5 তাৰকাযুক্ত হোটেলৰ পৰা অপহৰণ কৰা হৈছে অপহৰণকাৰীয়ে পৰিয়ালক দাবী কৰিছে 32,00,000 টকা অপহৰণৰ সবিশেষ ফোনযোগে জনাইছিল ভাবী পত্নীক আৰু তাৰ পিছতে ভূপালৰ পৰা আহি দিছপুৰ থানাত ভাবী পত্নীয়ে
দাখিল কৰিছে এজাহাৰ। ইতিমধ্যে 20,000 টকা জিপেৰ জৰিয়তে আদায় দিছে অপহৃত ব্যৱসায়ীৰ ভাতৃয়ে। মহানগৰীৰ ভিন্ন স্থানৰ পৰা অপহৰণকাৰীয়ে প্ৰেৰণ কৰিছে লোকেশ্যন। আৰক্ষীৰ মতে ব্যৱসায়িক লেনদেনৰ বাবেই সন্দীপক লুকুৱাই ৰাখিছে তিনি যুৱকে। সন্দীপে দিয়া লোকেশ্যনৰ ভিত্তিত অভিযান চলাইছে বৰ্তমান দিশপুৰ আৰক্ষীয়ে। কিন্তু এতিয়া অপহৃত ব্যৱসায়ীজনক কোনো সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই। এটা ৰহস্যজনক অপহৰণৰ ঘটনা। বহিৰাজ্যৰ এজন ব্যৱসায়ীক অপহৰণ কৰিছে মহানগৰীৰ তিনি যুৱকে। অপহৃত ব্যৱসায়ীজনৰ নাম সন্দীপ সিং সোলাংকি। মহানগৰীৰ এখন পঞ্চতাৰকাযুক্ত হোটেলৰ পৰা অপহৰণ কৰা হৈছে ব্যৱসায়ীজনক। সতীৰ্থ সাংবাদিক বীৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছো পোনপটীয়াকৈ নিউজ ৰুমৰ পৰা। বীৰিঞ্চি, এটা চাঞ্চল্যকৰ অপহৰণকাণ্ডৰ সবিশেষ আমি জানিব বিচাৰিম। নিশ্চয় জয়ন্ত, যে চাওক, আচলতে সমগ্ৰ ঘটনাটো এই মুহূৰ্তত এটা ৰহস্যৰ ভিতৰত আচলতে সোমাই পৰিছে। কিয়নো যিগৰাকী ভাবি পত্নী ইতিমধ্যে ভূপালৰ পৰা আহি পোনে পোনে দিশপুৰ থানাত এখন এজাহাৰ দাখিল কৰিছে যে তেওঁৰ হ'বলগীয়া স্বামীক এখন পঞ্চতাৰকাযুক্ত হোটেলৰ পৰা আচলতে তিনি যুৱকে অপহৰণ কৰি এটা কোনো এটা অজ্ঞাত স্থানত আচলতে ৰাখিছে আৰু সেই স্থানৰ পৰাই পৰিয়ালৰ লোকক 32,00,000 টকা মুক্তিপণ হিচাপে দাবী কৰিছে। আনহাতে এই ক্ষেত্ৰত যেতিয়া আমি আৰক্ষীৰ ওচৰত যেতিয়া কথা পাতিছোঁ, আৰক্ষীৰ ফালৰ পৰা সেই যুৱতীগৰাকীক আচলতে সোধপোছ কৰি কিছু তথ্য লাভ কৰিছে আৰু আৰক্ষীৰ ফালৰ পৰা এটা কথা কোৱা হৈছে যে আচলতে যি তিনিজন যুৱকে তেওঁ অপহৰণ কৰিছে বুলি আচলতে কোৱা হৈছে, তেওঁলোকৰ মাজত ব্যৱসায়িক কিছু সংঘাত হয়তো থাকিব পাৰে বুলি আৰক্ষীয়ে প্ৰাথমিক অনুসন্ধানত সন্দেহ প্ৰকাশ কৰিছে। অন্যহাতে যিগৰাকী সেই সন্দীপ সিং চোলাংকীয়ে সেই ভাবি পত্নীগৰাকীলৈ ইতিমধ্যে তেওঁক বিভিন্ন স্থানত লৈ ফুৰিছে সেই তিনি যুৱকে। সেই স্থানসমূহৰ তেওঁ লোকেশ্যনসমূহ শ্বেয়াৰ কৰিছে, গতিকে সেই ক'ত ক'ত আচলতে ৰাখি থৈছে সেই লোকেশ্যনসমূহত আৰক্ষীয়ে তাত ইতিমধ্যে বহুকেইটা দলত বিভক্ত হৈ দিশপুৰ আৰক্ষীয়ে অভিযান চলাইছে। কিন্তু এই মুহূৰ্তলৈকে আচলতে কোনো ধৰণৰ সংকুত পোৱা নাই সন্দীপ সিং চোলাংকীৰ। কিন্তু অতি তাৎপৰ্যপূৰ্ণ কথা যে 32,00,000 টকা আচলতে দাবী কৰাৰ আঁৰত আচলতে কি আছে, সেয়া আচলতে মুক্তিপণ নে তেওঁলোকে পাবলগীয়া টকা, সেই কথাখিনিক লৈ আৰক্ষীও আচলতে বিভ্ৰীত পৰিছে। কিয়নো যিগৰাকী যুৱতী আহি তাত এজাহাৰ দাখিল কৰিছে তেওঁ সকলোখিনি কথা অপহৰণকাৰীৰ কিবা তথ্য লাভ কৰিছেনে বিৰিঞ্চি? কাৰণ ইতিমধ্যে এই কথা উল্লেখ কৰা হৈছে যে 20,000 টকা জিপেৰ জৰিয়তে আদায়ো দিয়া হৈছে। নিশ্চয়কৈ, আচলতে তেওঁ কেইটামান ফোন নম্বৰ আৰক্ষীক দিয়া হৈছে আৰু সেই ফোন নম্বৰকেইটাৰ লগত আচলতে দিশপুৰ আৰক্ষীয়ে যেতিয়া সকলোখিনি চালি জাৰি চাইছে, আৰক্ষীয়ে প্ৰাথমিক অনুসন্ধানত সেইখিনি তথ্য পাইছে যে তেওঁলোকৰ লগত সেই সন্দীপৰ ব্যৱসায়িক কিছু লেনদেন আছিল আৰু পূৰ্বতে সন্দীপ যে এবাৰেই গুৱাহাটীলৈ আহিছে তেনে নহয়, তেওঁ ভূপালৰ পৰা প্ৰায়ে গুৱাহাটীলৈ আহে ব্যৱসায়িক সংক্ৰান্তত। আৰু ভাবি পত্নীগৰাকীও সেই কথাটোকে বাৰে বাৰে কৈছে যে তেওঁ প্ৰায়ে অসমলৈ আহে ব্যৱসায়িক সংক্ৰান্তত, তেওঁলোক আচলতে ব্যৱসায়িক বন্ধু। গতিকে এই ক্ষেত্ৰত তেওঁলোকে হয়তো সেই সন্দীপৰ পৰা বহুখিনি পইচা হয়তো পাব লগা আছে, নাইবা ব্যৱসায়ত হয়তো তেওঁলোকৰ লোকচান হ'ব পাৰে। এই ক্ষেত্ৰত তেওঁলোকে হয়তো সেই তিনি যুৱকে ভাবিব পাৰে যে সেই তেওঁক যদি আমি পণবন্দী কৰি ৰাখোঁ তেতিয়াহ'লে এই টকাখিনি, যিখিনি টকা আছে লোকচান হৈছে, সেই টকাখিনি তেওঁলোকৰ আদায় কৰিব পৰা যাব। তেনে তিনিটামান ৱেত আচলতে দিশপুৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, হয়তো কিছু সময় পাছত সকলোখিনি কথা স্পষ্ট। আৰক্ষীৰ তদন্তত সঠিক তথ্য স্পষ্ট হৈ পৰিব কি কাৰণত অপহৰণ কৰা হ'ল। ধন্যবাদ জনাইছোঁ বীৰিঞ্চি আপোনাক। আমি বিয়লিৰ খবৰ অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। আৰম্ভ হ'ল অষ্টাদশ লোকসভাৰ সংসদৰ অধিৱেশন। অধিৱেশনৰ আৰম্ভণিতে লোকসভাৰ প্ৰথম অধ্যক্ষ ভতৃহৰি মাহতাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অষ্টাদশ লোকসভাৰ সদস্যৰূপে শপতবাক্য পাঠ কৰায়। ইয়াৰ পাছতে উপ প্ৰথমসকলক শপতবাক্য পাঠ কৰোৱা হয়। ইয়াৰ পাছতে কেবিনেট মন্ত্ৰীসকলে সাংসদ হিচাপে শপত গ্ৰহণ কৰে। কেন্দ্ৰীয় মন্ত্ৰী তথা ডিব্ৰুগড়ৰ সাংসদ সৰ্বানন্দ সোণোৱালে অসমীয়াতে শপত ল'লে আৰু পৰৱৰ্তী সময়ত সংসদৰ অন্যান্য সদস্যসকলক ৰাজ্যৰ আদক্ষৰ অনুসৰি শপত গ্ৰহণ কৰোৱা হয়। মই নৰেন্দ্ৰ দামোদৰ দাস মোদী, যো লোকসভা কা সদস্য নিৰ্বাচিত হোৱা হওঁ, ঈশ্বৰ কি শপত লেতা হওঁ কি মই বিধি দ্বাৰা স্থাপিত
ভাৰত কে সংবিধান কে প্ৰতি সচ্চি শ্ৰদ্ধা আৰু নিষ্ঠা ৰখুংগা মই ভাৰত কি প্ৰভুতা আৰু অখণ্ডতা অক্ষুণ্ণ ৰখুংগা তথা জিস পদ কো মই গ্ৰহণ কৰনে ৱালা হু উসকে কৰ্তব্যো কা শ্ৰদ্ধাপূৰ্বক নিৰ্বাহন কৰুংগা। বিজেপি নেতা নির্বাচিত কেন্দ্রীয় মন্ত্রী জে পি নাড্ডা, বিজেপির রাষ্ট্রীয় সভাপতি হিসাবে কার্যনির্বাহ করে আছে জে পি নাড্ডায়। এইবার মোদী মন্ত্রিসভাত অন্তর্ভুক্ত হয়েছে জে পি নাড্ডা। মন্ত্রিত্ব লাভ আর রাজ্যসভার নেতা নির্বাচিত হওয়ার পিছত দলীয় সভাপতি পদ এরিব নাড্ডায়। রাজ্যসভাত বিজেপির সাংসদসল নেতৃত্ব দিব জে পি নাড্ডা। শিৱসাগৰৰ গণপ্ৰহাৰৰ ঘটনা সন্দৰ্ভত আঠজনক আটক কৰিছে আৰক্ষীয়ে। আটক কৰাসকলৰ ভিতৰত আছে দুজন নাবালকো, ধৃত টিকু গোৱালা, জয়ৰাম মণ্ডল, চক্ৰ কৰ্মকাৰ তৰ্কেশ্বৰ দাস, ঋতু গোৱালা আৰু ৰাজু মাঝি। মোবাইল চুৰিৰ অভিযোগত দুই অভিযুক্তৰ ওপৰত প্ৰহাৰ কৰিছিল একাংশ লোকে। গণপ্ৰহাৰত প্ৰাণ হেৰুৱাইছিল এজন যুৱকে, লগতে আন এজন যুৱক গুৰুতৰভাৱে আহত হৈছিল। এই ঘটনাক লৈ তীব্ৰ চাঞ্চল্য বিৰাজ কৰে। শিৱসাগৰৰ 10 নম্বৰ ৱাৰ্ডৰ ফুকন নগৰত সংঘটিত হয় সেই চাঞ্চল্যকৰ কাণ্ড। এটা পৰিয়ালত সোমাই মোবাইল চুৰি কৰাৰ অভিযোগ উত্থাপন হৈছিল। পালু গোৱালা আৰু দাদু ওৰাং নামৰ দুই যুৱকৰ ওপৰত প্ৰহাৰ কৰিছিল। অঞ্চলটোৰ একাংশ লোকে উপৰ্যুপৰি প্ৰহাৰ কৰিছিল। আৰক্ষীক খবৰ নিদিয়াকৈ প্ৰহাৰ কৰি মুমূৰ্ষ অৱস্থাৰ সৃষ্টি কৰিছিল। ভুক্তভোগী দুই যুৱকক হাস্পতালত ভৰ্তি কৰোৱা হয়। শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ইতিমধ্যে পেলু গোৱালাই প্ৰাণ হেৰুৱাইছে, লগতে দাদু ওৰাং নামৰ আন এজন যুৱক এতিয়াও চিকিৎসাধীন হৈ আছে। আৰু এই ঘটনাত আক্ৰমণত জড়িত আঠজনক আটক কৰিছে আৰক্ষীয়ে। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে মোবাইল চুৰিৰ সন্দেহত দুই যুৱকক প্ৰহাৰ কৰিছিল একাংশ লোকে। গণপ্ৰহাৰত পাপু গোৱালা নামৰ যুৱকজনৰ থিতাতে প্ৰাণ হেৰুৱাইছিল, লগতে দাদু ওৰাং নামৰ আন এজন যুৱক আহত হৈছিল। আৰক্ষীক চমজাই দিয়াৰ পৰিৱৰ্তে আইন হাতত তুলি লৈছিল একাংশ লোকে। গণপ্ৰহাৰত মৃত্যু হোৱা পাপু গোৱালাৰ ঘৰ শিৱসাগৰৰ ফুকন নগৰৰ 10 নম্বৰ ৱাৰ্ডত। আৰু এই ঘটনাৰে জড়িত আঠ অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে আটক কৰি বৰ্তমান চলাই আছে তদন্ত। চুৰ কৰিছে বুলি কৈছে, যি ঘৰত মানে সোমাইছিলে তেওঁ ঘৰৰ নামটো, মানুহজনীৰ নামটো আপোনাৰ ভায়া বুলিকে কয় আৰু আমি ভায়া বুলিকে চিনি পাওঁ ওচৰৰে। তো তেওঁলোকে মানে কৈছে যে আমাৰ ঘৰত সোমাইছিলে, এটি দুজনে মানে চুৰ কৰিবলৈ কেনে মাৰিলে তেহেঁতৰ, এতিয়া এহেঁতক মই সুধিছোঁ, তেহেঁতি নামকেইটা কৈছে বগলী মাৰিছে বুলি কৈছে এজনৰ নাম, তাৰপৰা টিকু বুলি কৈছে এজনৰ নাম, তাৰপৰা আপোনাৰ তাৰ্কেশ্বৰ নে কি তেনেকুৱা কিবা এটা কৈছিলে। আমি দুজন পেচেণ্ট যেতিয়া আনিছিলে, এজন পেচেণ্টৰ কণ্ডিশ্যন অতি বেয়া আছিলে, তেওঁ ভৰিটো দুখ পাইছিলে আৰু এইফালে মূৰতো দুখ পাইছে, তেখেতৰ ইণ্টাৰনেল ইঞ্জুৰী আছিলে। তাৰপিছত আমি ৰিচাচিটেশ্যন কৰি পেচেণ্টজন ভৰ্তি কৰিবলৈ বিচাৰিছিলোঁ। তাৰপিছত অকণমান পিছত তেওঁ আমি বেজি চেজি চেলাইন অক্সিজেন গোটেইখিনি দিয়াৰ পিছত অলপ দেৰি পিছত কণ্ডিশ্যনটো বেয়া হ'লত আকৌ ৰিচাচিটেশ্যনৰ কাৰণে আমি যিখিনি চেষ্টা কৰিছিলোঁ সেইখিনি পিছত অকণমান পিছত পেচেণ্টজন এক্সপায়াৰ হ'ল। আৰু ইজন পেচেণ্ট তেওঁ হাতত আৰু কঁকালত দুখ পাইছিলে, তেওঁক আমি হস্পিটেলত ভৰ্তি কৰিছিলোঁ। তেওঁ বৰ্তমান ষ্টেবলি আছে। এই ঘটনা সন্দৰ্ভত শেহতীয়া তথ্য আমাক জনাব শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈয়ে।
পালু গোৱালা নামৰ এজন যুৱকক আচলতে ৰাজহুৱাভাৱে প্ৰহাৰ কৰে চুৰি সন্দৰ্ভত আৰু তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে আৰু বৰ্তমান দাদু গোৱালা যিজন আহত হৈছে আৰু একে পৰিয়ালৰ দুজন দাদু গোৱালা বৰ্তমান চিকিৎসাধীন। মই দাদু গোৱালাৰ কাষত আহিছোঁ, বৰ্তমান শিৱসাগৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈছে দাদু গোৱালা। গোটেই ঘটনাটো কি হৈছিলে? মানে মোবাইলটো চুৰ হ'ল, আমিতো সোমা নাই দুটাই, এই দেখিছোঁ কেনে দেখিলে কেনে পিটিছে আৰু কাম আছে বুলি ঠগি পিনি হাত দুটা বান্ধি পিনি মাৰিছে। মোবাইল চুৰ হ'ল, মোবাইল লোৱাই নাই আমি কোনো এটা, মোবাইল লোৱাই নাই মানে মানে তাক গিৰিয়েকটো আমাৰ ঘৰলৈ আহিছিলে, গিৰিয়েকটো আহিছিলে কাম আছে বুলি ক'লে জয়ামত কাম আছে বুলি ক'লে ঠগি পিনি লৈ গ'ল, বান্ধি পিনি দুটাকে পিটিছে। মাইকীয়ে মতা চবে পিটিছে, জয়ামে মাৰিছে, বগলি মাৰিছে, জয়াম, টাইগাৰ চপ আৰু টিকু আৰু মাইকীবোৰে মাৰিছে। বাঁহৰ লাঠি দি মাৰিছে, বিজুলিকা চকুৱে চকুৱে হেন দিছে, পিটিয়ে চিটিয়ে তাৰপৰা পানী ঢালি দিছে। লগৰজন তাতেই ঘৰ, তাতে মৃত্যু হৈছে নেকি? তোমাৰ লগত যিজন গৈছিলে নামটো তেখেতৰ পালু হয়। এইজন হৈছে দাদু গোৱালা, যিজন আচলতে গুৰুতৰভাৱে বৰ্তমান আহত হৈ আছে। মণিপুৰৰ কুকি প্ৰধান অঞ্চলত বিশাল প্ৰতিবাদী ৰেলী, কেন্দ্ৰীয় শাসিত অঞ্চল ঘোষণা কৰাৰ দাবীৰে প্ৰতিবাদ, খিলঞ্জীয়া জনজাতীয় নেতা মঞ্চ চমুকৈ ITLFৰ নেতৃত্বত উলিওৱা বিশাল প্ৰতিবাদী ৰেলীত অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ লোকে, হাতে হাতে বেনাৰ পোষ্টাৰ লৈ কেন্দ্ৰীয় শাসিত অঞ্চল ঘোষণাৰ দাবীৰে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। বিয়লি খবৰ অব্যাহত ৰাখিম, লৈছোঁ আন এটি চমু বাণিজ্যিক বিৰতি।